কুইপৰ দুই বিষয়াক মুকলি কৰি দিলে আলফা স্বাধীনে প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক পৃথক পৃথক স্থানত মুকলি কৰি দিয়ে আলফা স্বাধীনে তিনি মাহ চৈধ্য দিনৰ পাছত আলফাই মুকলি কৰি দিলে কুইপৰ বিষয়া দুগৰাকীক অৰুণাচলৰ চাংলাং জিলাৰ নাংপুঙৰ ঘোৰ অৰণ্যত আলফাই মুকলি কৰি দিয়ে প্ৰণৱ কুমাৰ গগৈক আনহাতে বেলেগ এটা স্থানৰ পৰা মুকলি কৰি দিছে ৰাম কুমাৰক একৈছ ডিচেম্বৰত আলফা স্বাধীনে অপহৰণ কৰিছিল প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক মুক্তিৰ বিনিময়ত আলফাই দাবী কৰিছিল বৃহৎ পৰিমাণৰ ধন আমি পুনৰ জনাইছোঁ এটা ব্ৰেকিং নিউজ কুইপৰ দুই বিষয়াক মুকলি কৰি দিছে আলফা স্বাধীনে প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক পৃথক পৃথক স্থানত মুকলি কৰি দিছে আলফা স্বাধীনে তিনি মাহ চৈধ্য দিনৰ পাছত আলফাই মুকলি কৰি দিয়ে কুইপৰ বিষয়া দুগৰাকীক অৰুণাচলৰ চাংলাং জিলাৰ নাংপুঙৰ ঘোৰ অৰণ্যত আলফাই মুকলি কৰি দিয়ে প্ৰণৱ কুমাৰ গগৈ আনহাতে বেলেগ এটা স্থানৰ পৰা মুকলি কৰি দিছে ৰাম কুমাৰক একৈছ ডিচেম্বৰত আলফা স্বাধীনে অপহৰণ কৰিছিল প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক মুক্তিৰ বিনিময়ত আলফাই দাবী কৰিছিল বৃহৎ পৰিমাণৰ ধন আমি যিহেতু একেলগে আছিলো বহুদিন চাৰি মাৰ্চৰ দিনাখন আমাক দুইজনকে দুফালৰ পৰা উলিয়াই দিম বুলি কৈ দুইজনে পৃথক কৰিছিলো মই ইয়াতে গম পাইছো যে তেখেত মোৰ আগে ওলালে কিন্তু এতিয়াহে গম পাইছে যে তেখেত ওলোৱাই নাই যিহেতু খোজকঢ়া অভ্যাস নাছিলে পাহাৰৰ ওপৰত খোজকাঢ়িবলগীয়া হৈছিলে থকা অৱস্থাটো তেনেকে নাই বাৰু কথা হ'ল কি কোনো আৰু এয়া আপোনালোকে দেখিছে মুকলি কৰি দিয়াৰ পিছৰ দৃশ্য যথেষ্ট পৰিমাণে খিনোৱা দেখা গৈছে আলফাই অপহৰণ কৰা প্ৰণৱ কুমাৰ গগৈক আৰু ৰাম কুমাৰক পৃথক পৃথক স্থানত মুকলি কৰি দিছে আলফা স্বাধীনে তিনি মাহ চৈধ্য দিন আলফাৰ কবলত আছিল এই কুইপৰ বিষয়া দুগৰাকী অৰুণাচলৰ চাংলাং জিলাৰ নাংপুঙৰ ঘোৰ অৰণ্যত আলফাই মুকলি কৰি দিয়ে প্ৰণৱ কুমাৰ গগৈক আনহাতে বেলেগ এটা স্থানৰ পৰা মুকলি কৰি দিয়ে ৰাম কুমাৰক ভাল লাগিছেনে বহুত ভাল লাগিছে কিমান ভাল লাগিছে মই ক'ব পাৰা প্ৰণৱ কুমাৰ গগৈৰ পত্নী আৰু যথেষ্ট আৱেগিক হৈ পৰিছে তিনি মাহ চৈধ্য দিনৰ পিছত ঘূৰাই পাইছে নিজ স্বামীক আৰু তাৰপিছত এক আৱেগিক পৰিৱেশ কান্দোনত ভাগি পৰা দেখা গৈছে তিনি মাহ চৈধ্য দিন আলফাৰ কবলত আছিল দুইগৰাকী বিষয়া প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰ আৰু তিনি মাহ চৈধ্য দিনৰ পিছত আলফাই পৃথক পৃথক স্থানৰ পৰা মুকলি কৰি দিয়ে কুইপৰ দুয়োগৰাকী বিষয়াক আৰু তাৰপিছতে এই আৱেগিক মুহূৰ্ত মাইকিং
ভাল লাগিছেনে? বহুত ভাল লাগিছে, কিমান ভাল লাগিছে মোৰ ক'ব পৰা নাই। ভাল লাগিছেনে? বহুত ভাল লাগিছে, কিমান ভাল লাগিছে মোৰ ক'ব পৰা নাই। ভাল লাগিছেনে? বহুত ভাল লাগিছে, কিমান ভাল লাগিছে মোৰ ক'ব পৰা নাই। আমি যিহেতু একেলগে আছিলোঁ বহুদিন, তাৰপৰা 4 মাৰ্চৰ দিনাখন আমাক দুইজনকে দুফালৰ পৰা উলিয়াই দিম বুলি কৈ দুইটাকে পৃথক কৰিছিলোঁ। মই ইয়াতে গম পাইছো যে তেখেত মোৰ আগে ওলালে, কিন্তু এতিয়াহে গম পাইছে যে তেখেত ওলোৱাই নাই। আৰু এই মুহূৰ্তত আমাৰ সাংবাদিক অতনু বৰা আছে পোনপটীয়াকৈ, আমি অতনু বৰাৰ ওচৰলৈ গৈছোঁ। হয়, নিশ্চিতকৈ আজি ভাল খবৰ, দুটা পৃথক পৃথক স্থানত দুগৰাকী বিষয়াক আজি মুকলি কৰি দিয়া হৈছে। মই প্ৰণৱ গগৈ বাসগৃহত আছোঁ, আৰু প্ৰণৱ গগৈ বাসগৃহত মই দেখিবলৈ পাইছোঁ যে মাতৃ আৰু তেওঁৰ প্ৰণৱৰ জীয়াৰী আছে, তেখেতসকলে আচলতে আজি দিয়া ভাল খবৰ ইতিমধ্যে মাতৃয়ে লগ পাইছে তোমাৰ। মই টিভিত দেখিছোঁ মোৰ দেউতা, মায়ে গৈ দেউতাক লগ পাইছেগৈ, বহুত ভাল লাগিছে মোক দেখি দুয়ো একেলগে। মই বহুত ধন্যবাদ জনাইছোঁ আলফা স্বাধীনলৈ যে মোৰ দেউতাক মুকলি কৰি দিলে। আৰু এটা জাষ্ট ৰিকুৱেষ্ট আছেগৈ যে ৰাম কুমাৰ আংকলেও বহুত জলদি যাতে মুকলি কৰি দিয়ে। মাতৃ আছে 3 মাহ 14 দিন আচলতে আপোনালোকে সঁচাকৈ এটা। মই আজি বহুত সন্তোষ পাইছোঁ কাৰণ টিভিত দেখিবলৈ পায়, কিন্তু এই 3 মাহ 14 দিন কিমান কষ্টত ভোগ কৰিছিলোঁ, চকু পানী টুনকি টুকি দিন ৰাতিয়ে ৰাস্তাতে চাওঁতেই গৈছিল, কিন্তু আজি টিভিত দেখিবলৈ পাই মোৰ অন্তৰখন মুকলি হৈ গৈছে, আৰু ভাল লাগিছে। ঘৰ পালেহি আৰু ভাল পাম, এতিয়া গোটেই ঘৰৰ মানুহখিনি লগ পাইছোঁ, দেখিছোঁ টিভিত, তাকো দেখি সন্তোষ পাইছোঁ। গতিকে মই পৰস্পৰ ডাঙৰীয়া দিওঁ আৰু আলফা স্বাধীনৰ মধ্যস্থাকাৰী হেৰি কৌশিক ফুকনক অশেষ ধন্যবাদ জনাইছোঁ যে মোৰ ল'ৰাটো ভালে কুশলে আহি ঘৰ পালেহি। এই আজি যে মুকলি কৰি দিব আপোনালোকে গম পাইছিল নেকি? কেতিয়া ফোন আহিছিল আপোনাৰ? ফোন মই আহিছে যদিও মোক নাই কোৱা, মই গম নাপাওঁ। মা আজি ৰাতিপুৱা গৈছে, ফোন আহিছিলে, ফোন অফিচৰ পৰা ফোন আহিছিলে, মাতি পঠিয়াইছিলে, তো মা তেতিয়া গৈছিলে। মাৰ লগত ফোন কৰিছিলোঁ, কেতিয়া আহি পাবহি সেইটো কোৱা নাই, মই অকণমান আগতে ফোন মাৰিছিলোঁ মানে, তেতিয়া কৈছিলে ৰাস্তাত আছোঁ বুলি, বাকী এতিয়ালৈকে যোগাযোগ হোৱা নাই। হয়, আচলতে তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে, কিয়নো 3 মাহ 14 দিন আচলতে এই ঘৰখন কেনেকৈ এক পৰিস্থিতিত আছিলে, আৰু এক আজি সুখৰ খবৰ তেওঁলোকলৈ লৈ আহিছে। ইতিমধ্যে পত্নীয়ে আজি পুৱাৰ পৰা ইয়াৰ ৰাওনা হৈছিল, আৰু ইতিমধ্যে টিভিত প্ৰত্যক্ষ কৰিছে তেওঁলোকে যে পত্নীয়ে লগ পাইছে প্ৰণৱ কুমাৰ গগৈক, আৰু ইয়ালৈ লৈ অহা হ'ব, হয়তো নিশাৰ ভাগত আহি এই ঘৰত উপস্থিত হ'বহি। অনদি, ধন্যবাদ জনাইছোঁ অতনু বৰা। প্লিজ।